দৰ্শকসকল স্বাগতম জনাইছো মোৰ চেনেলত সো আজি আপোনালোকৰ ওচৰত লৈ আনিছো দি আনবক্সিং অফ আল্ট্ৰা থিন বেক কভাৰ কেস ফৰ Samsung Galaxy বহুত দিনৰ পৰা একচুয়ালি ভাবি আছিলো যে ভাল এটা আল্ট্ৰা থিন বেক কভাৰ লম ফৰ Samsung Galaxy এনেকুৱাকে মই পোৱা নাছিলো Flipkart Amazon বহুত জায়গাত এনেকুৱাকে বিচাৰিলো অফলাইনতো বিচাৰিলো ইনফেক্ট বাট পোৱা নাছিলো সো ভাবিলো আৰু অকমান খুচুৰি চাও কি ঠিক পায়ো যাব পাৰো সো বহুত খুচুৰি মিলি লাষ্টত এটা ওয়েবসাইটৰ নাম শুনিলো 11Zeroes.com সো তাতে গৈ দেখো যে ইয়া কেসবোৰ বহুত আল্ট্ৰা থিন হয় ভালো হয় প্ৰটেক্টিভ হয় সো ভাবিলো যে লেটস ট্ৰাই ইন দিস ওয়েবসাইট সো এইকাৰণে মই এই কভাৰটো কিনিলো ফৰ আ প্ৰাইস অফ ₹949 সো আই এম সুপাৰ ডুপাৰ এক্সাইটেড টু আনবক্স দিস কভাৰ এন্ড শো ইউ গাইজ মোবাইলটোত লগালে কেনেকুৱা লাগে সো ষ্টে টিউন ফৰ দিস ভিডিও এন্ড কাইন্ডলি ডু সাবস্ক্রাইব টু মাই ইউটিউব চ্যানেল সো মই এটা আনবক্সিং কৰিব গৈ আছো যোনটো 11Zeroes ফালৰ পৰা বেক কভাৰ আহিছে ফৰ Samsung Galaxy S23 এন্ড আল্ট্ৰা থিন হয় বহুত সো মই বহুত এক্সাইটেড কিমান আল্ট্ৰা থিন হ'ব বাৰু এইটো আৰু মই কিনিছো এইটো 949 रुपीसত সো অবভিয়াসলি অকমান কষ্টলি হয় নো ডাউট এন্ড স্পাইজেনৰ কিনিম বুলি ভাবিছিলো বাট বাল্কি হয় সাইজবোৰ সেইকাৰণে নিকিনিলো নহলে মই Flipkart বা Amazonৰ পৰাই মই অৰ্ডাৰ দিলো হয় আৰু স্পাইজেনৰ কভাৰবোৰো মানে ইমান চিপ নহয় বিকজ 1000 2000 3000 তেনেকুৱা ইহঁতৰ প্ৰাইস ৰেঞ্জবোৰ সো এইটো হল 11zeroes.com ডেসক্ৰিপচনত মই তাৰ লিংকটো দি দিম আপোনালোকে গৈ তাতে চেক কৰিব পাৰে এন্ড ইনফাইনাইট জিৰোস লিখা আছে উই হ্যাভ গট ইউ কভাৰ্ড দিয়া আছে প্ৰটেক্ট কৰিব লাগে এন্ড প্লাস স্লিম হ'ব লাগে যাতে মানে গমো নাপায় মানুহে যে মই কভাৰ ইউজ কৰি আছো এন্ড প্ৰটেক্টও কৰিব পাৰে যাতে পৰিলেও বা লেন্স হেবোৰত মেইনলি ক্যামেৰা লেন্স সো এইটো হল কভাৰটো ভাল হয় বিল কোৱালিটি ইজ গুড স্লিম হয় বহুত সো ইটাটো যেহেতু মই এইটো মোবাইলৰ পৰা শুট কৰি আছো মই ভালকে দেখুৱাব নোৱাৰিম সো সেইকাৰণে মই লাষ্টত পিকচাৰ্স আছে তিনটা মান সেইকিটা পিকচাৰ্স আপোনালোকে চাই ল'ব পাৰে মোবাইলটোত কেনেকুৱা লাগিছে দেখাত সো সেইমতে আপোনালোকে ডিসিশনটো ল'ব পাৰে whether to buy or not এনিৱেজ আজিৰ কাৰণে ইয়াতে সমাপ্ত কৰিছো আশা কৰিছো আপোনালোকে এই ভিডিওটো চাই ভাল পাইছে আৰু যদি চাই ভাল পাইছে সো কাইন্ডলি সাবস্ক্ৰাইব আৰু শেয়াৰ কৰি দিব টিল দেন মই বেলেগ এটা ভিডিওত লগ পাম জয় আই হোম ষ্টে সেফ ষ্টে হেলদি